Hello guys, welcome back to another video. আজি ভিডিওটো মাধ্যমেৰে ডিসকাস কৰিম ট্ৰান্সফাৰ ৰিলেটেড ওয়েল ইন্ডিয়া লিমিটেড যিসকলে এপ্ৰেন্টিসশিপ কৰিম বুলি ভাবি আছে বা যিসকলে নতুনকৈ জয়েন কৰিছে বা যিসকলে অলৰেডি জয়েন কৰা বহুত দিন হৈ গল তেওঁলোকৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ হ'ব। ওয়েল ইন্ডিয়া লিমিটেডৰ যিসকলে এপ্ৰেন্টিসশিপ কৰিছে তেওঁলোকে লোকেশন যিবোৰ লোকেশনত তেওঁলোকক এপ্ৰেন্টিসশিপ কৰিবলৈ দিছে সেই লোকেশনৰ পৰা বেলেগ এটা লোকেশনত ট্ৰান্সফাৰ ল'ব পাৰিব নেকি আৰু যদি পাৰে কেনেকুৱা ধৰণৰ লোকেশনত কৰিব পাৰিব ট্ৰান্সফাৰ আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়া কেনেকৈ আপোনালোকে এপ্লাই কৰিব লাগিব এপিল কেনেকৈ কৰিব যে ট্ৰান্সফাৰ আপোনাক দিব লাগে বুলি বা কোনসকলে ট্ৰান্সফাৰ পাব আৰু যদি আপোনালোকে ট্ৰান্সফাৰ লয় তাৰ এডভান্টেজবোৰ কি হ'ব বা ডিসএডভান্টেজ কি হ'ব গোটেইখিনি ইনফৰমেশ্যন আপোনালোকক এই ভিডিওটোৰ মাধ্যমেৰে আপোনালোকক জনাম। গতিকে আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা সম্পূৰ্ণকৈ আপোনালোকে চাব, ঠিক আছে। প্ৰথমৰ পৰা সম্পূৰ্ণ ভিডিওটো চাব। তো আপোনালোকে ভিডিওটো চোৱাৰ লগতে যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক, কাৰণ এই চেনেলটোৰ জৰিয়তে এপ্ৰেন্টিসশিপ ৰিলেটেড বা জব ৰিলেটেড সকলো ধৰণৰ ইনফৰমেশ্যন আপোনালোকে পাব। ওকে, তো আজি আপোনালোকক এই ভিডিওটোৰ মাধ্যমে ডিসকাস কৰিম ওয়েল ইন্ডিয়া লিমিটেডত যিসকলে এপ্ৰেন্টিসশিপ কৰিম বুলি ভাবি আছে বা কৰি আছে নতুনকৈ জয়েন কৰিছে তেওঁলোকক জনাবলৈ চেষ্টা কৰিম যে ট্ৰান্সফাৰ কেনেকৈ ল'ব আপোনাৰ য'ত আচলতে নতুনকৈ জয়েনিং কৰিবলৈ দিছে বা যদি আপোনালোকক দুলিয়াজান দিছে আপুনি যদি গুৱাহাটী ষ্টুডেণ্ট হয় গুৱাহাটী কেনেকৈ ট্ৰান্সফাৰ ল'ব বা ট্ৰান্সফাৰ কেনেকৈ আপোনালোকে আবেদন কৰিব, গুৱাহাটী ট্ৰান্সফাৰ ল'লে ভাল হ'বনে নাই বেয়া হ'ব, কেনেকুৱা ধৰণৰ যদি বেয়া হয় কি বেয়া হ'ব গোটেইখিনি ইনফৰমেশ্যন আপোনালোকক জনাইছোঁ। তো প্ৰথমতে ৱেটো কি চাওক, প্ৰথম ট্ৰান্সফাৰৰ ৱেটো দুটা ধৰণৰ টু ৱে। বেসিক্যালি প্ৰথম যোনটো ৱে যে ট্ৰান্সফাৰ প্ৰথমতে আপোনালোকক নিশ্চয়কৈ জানেই যিসকলে এপ্ৰেন্টিসশিপ কৰাৰ কাৰণে নতুনকৈ জয়েন কৰিছে বা যিসকলে এপ্লাই কৰিছে বা অলৰেডি বহুতেই জানে যে দুলিয়াজানত এপ্ৰেন্টিসশিপৰ কাৰণে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে যাবলৈ দিয়ে। ওকে, তো আপোনালোকে দুলিয়াজানে যোৱাৰ পিছত দুটা ৱেত ট্ৰান্সফাৰ পাব। এটা নিজে ট্ৰান্সফাৰৰ কাৰণে আবেদন কৰিব লাগিব আৰু এটা হ'ল ওয়েল ইন্ডিয়াৰ কৰ্তৃপক্ষৰ ফালৰ পৰা আপোনাক ট্ৰান্সফাৰটো দিব, ঠিক আছে। তো দুটা ৱেৰ ভিতৰত কেনেকুৱা ধৰণৰ ধৰি লওক আপোনাৰ ওয়েল ইন্ডিয়াত ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবলৈ গৈছে, আপুনি মেকানিকেল ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিঙৰ ষ্টুডেণ্ট হয়, তো আপোনাক ডাইৰেক্টলি অফিচৰ পৰাই যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিছে তেতিয়াৰ পৰাই আপোনাক ডাইৰেক্ট গুৱাহাটী পাইপলাইন হেডকোৱাৰ্টাৰ যোনটো আছে ওয়েল ইন্ডিয়াত তাত পঠিয়াই দিছে, তাত জইনিং কৰিবলৈ দিছে আপোনালোকক তাৰ পৰাই। তো সেইটো আপোনালোকে যদি ৰিকুৱেষ্ট কৰে তথাপিও আপোনালোকক ৰিকুৱেষ্টটো তেওঁলোকে নামানিব পাৰে। তো আপোনালোকক ডাইৰেক্টলি যদি অফিচৰ পৰা ডাইৰেক্ট দি দিয়ে যে আপুনি গুৱাহাটীত ডিউটি কৰিব লাগিব বা গুৱাহাটীত ট্ৰেইনিং কৰিব লাগিব তেনেহ'লে আপুনি সেইটো এপিল কৰিব নোৱাৰে যে আপুনি দুলিয়াজানত থাকিব বিচাৰিছে। এপিল কৰিলেও সেইটো 90% ষ্টুডেণ্টেই আচলতে সেইটো এপিলটো ৰিজেক্ট কৰিব নোৱাৰে, ঠিক আছে। বা যোনটো আপোনালোকক জইনিং লেটাৰ দিয়ে সেই জইনিং লেটাৰটো কেনচেল কৰিব নোৱাৰে, মানে গুৱাহাটীৰ যোনটো জইনিং লেটাৰ দিয়ে, ওকে, গুৱাহাটীৰ কাৰণে বা বেলেগ ইনষ্টলেশ্যন বা বেলেগ লোকেশ্যনত যেতিয়া আপোনালোকক দিয়ে। ওকে, এইটো হ'ল এটা ৱে। প্ৰথম ৱে যদি আপোনালোকক ধৰি লওক ওয়েল ইন্ডিয়াৰ কৰ্তৃপক্ষৰ ফালৰ পৰা HR লাৰ্ণিং ডিপাৰ্টমেণ্টৰ ফালৰ পৰাই যদি এটা বেলেগ লোকেশ্যন দিয়ে, ধৰি লওক গুৱাহাটী দিব পাৰে বা যিকোনো লোকেশ্যন আছে বা দুলিয়াজানৰ বাহিৰে আন লোকেশ্যনত যদি দিয়ে তেনেহ'লে আপোনালোকক সেইটো আপোনালোকে ৰিজেক্ট কৰিব নোৱাৰে বা চেঞ্জ কৰাটো খুবেই আচলতে গেৰেণ্টি কম। যদি আপোনালোকক দুলিয়াজানত দিয়ে দুলিয়াজানতেই থাকিব লাগিব, যদি আপোনালোকক আচলতে অফিচৰ পৰা দিয়ে, ওকে, পাৰ্মানেণ্টলি যে যদি কয় আপোনাক ইয়াৰ পৰা আৰু ট্ৰান্সফাৰ দিয়া নহ'ব তেনেহ'লে কিন্তু প্ৰব্লেম আছে। তো ছেকেণ্ড ৱে হ'ল আপোনালোকে নিজে ক'ব লাগিব। যদি ধৰি লওক এতিয়া দুলিয়াজানত দিছে, দুলিয়াজানত দিয়াৰ পিছত আপুনি যদি ভাবে যে আপোনাৰ নিয়াৰেষ্ট লোকেশ্যনত যদি ওয়েল ইন্ডিয়া ইনষ্টলেশ্যন আছে, ধৰি লওক যদি আপুনি গুৱাহাটীৰ ষ্টুডেণ্ট হয় তেনেহ'লে আপোনালোকৰ গুৱাহাটীৰ ওচৰত পাইপলাইন হেডকোৱাৰ্টাৰ আছে বা আমাৰ লেবৰেটৰী আছে, যেনেকুৱা আমাৰ NRLৰ কৰ্পৰেট অফিচতো ওয়েল ইন্ডিয়াৰ লেবৰেটৰী আছে, ঠিক আছে। তো এইবোৰত অফিচবোৰতো আমাৰ ট্ৰেইনিং দিয়া হয়, ওকে। তাত আপোনালোকে ৰিকুৱেষ্ট কৰিব পাৰে যে মোৰ ঘৰ অকণমান দূৰত, সেইটো কাৰণে মই নিয়াৰেষ্ট ইনষ্টলেশ্যনত মই
এপ্ৰেণ্টিচিপ কৰিব বিচাৰিছোঁ তো এইটো আপোনালোকৰ 90% যে আপোনালোকে পাবই কোনো গেৰেণ্টি নাই আপোনালোকে এপিল কৰিব পাৰে ৰিকুৱেষ্ট কৰিব পাৰে নিজৰ অইল ইণ্ডিয়াৰ যোনটো অইল লাৰ্ণিং ডিপাৰ্টমেণ্ট সেই লাৰ্ণিং ডিপাৰ্টমেণ্টত ৰিকুৱেষ্ট কৰিব পাৰে ৰিকুৱেষ্টটো আপোনালোকক একচেপ্ট কৰিলেহে আপোনালোকে যোনটো ধৰি লওক য'ত বিচাৰিছে নিয়াৰেষ্ট লোকেশ্যনত তাত আপোনালোকে ল'ব পাৰিব ওকে এতিয়া ট্ৰান্সফাৰ লোকেশ্যন ক'ত হ'ব আপোনালোকক জনাই আছোঁ ঠিক আছে তো মেইনলি বহুতেই জানিব বিচাৰিছে ট্ৰান্সফাৰটো কেনেকৈ ল'ম তো আপোনালোকে বেছিকেলি যদি ট্ৰান্সফাৰ দিয়া নাই আপোনালোকে ডাইৰেক্টলি HR লাৰ্ণিং ডিপাৰ্টমেণ্টত কণ্টেক্ট কৰক য'ত যোনজনে আপোনালোকক ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিছে তেখেতৰ অফিচত যাওক অফিচত গৈ আপোনালোকে কণ্টেক্ট কৰক তেওঁৰ লগত ডিছকাছ কৰক যে ট্ৰান্সফাৰ লাগে বুলি ঠিক আছে যদি সম্ভৱ হয় তেখেত ট্ৰান্সফাৰ দিব ঠিক আছে আৰু যদি আপোনালোকে ট্ৰান্সফাৰ লয় তো আপোনালোকে নিজৰ লোকেশ্যন যোনটো লোকেশ্যনত ট্ৰান্সফাৰ দিব তাত ডিউটি কৰিব লাগিব ওকে এতিয়া কথা হৈছে ট্ৰান্সফাৰ লোকেশ্যনবোৰ ক'ত আছে অইল ইণ্ডিয়াৰ বেছিকেলি আপোনালোকে হেডকোৱাৰ্টাৰ আপোনালোকে নিশ্চয়কৈ জানে ফিল্ড হেডকোৱাৰ্টাৰটো অইল ইণ্ডিয়াৰ দুলিয়াজান হয় আৰু দুলিয়াজানতেই মেইন যোনটো ইণ্ডাষ্ট্ৰিয়েল এৰিয়া বা হিউজ এৰিয়াটো আমাৰ দুলিয়াজানতে আছে অইল ইণ্ডিয়া লিমিটেডৰ বাকী আপোনালোকৰ ইনষ্টলেশ্যন সৰু ইনষ্টলেশ্যন আছে কিছুমান যেনেকৈ পাম্প ষ্টেচন আছে আমাৰ পাইপলাইন ছেক্টৰত পাম্প ষ্টেচনবোৰ বহুতকেইটা লোকেশ্যনত আছে যেনেকুৱা আমাৰ টেঙাখাত আছে বাকী যোৰহাটত আছে মাজে যিবোৰ সৰু পাম্প ষ্টেচন তাত আছে পাম্প ষ্টেচনতো আপোনালোকৰ এপ্ৰেণ্টিচিপৰ ট্ৰেইনিংটো দিয়া হয় যেনেকৈ গুৱাহাটীৰ হেডকোৱাৰ্টাৰ পাম্প ষ্টেচনৰ তাত দিয়া হয় বঙাইগাঁও দিয়া হয় যিসকলে বঙাইগাঁও আপাৰ আছাম লোৱাৰ আছামৰ ষ্টুডেণ্ট তেওঁলোকে বঙাইগাঁৱতো কৰিব পাৰে বঙাইগাঁও পাম্প ষ্টেচন ঠিক আছে এতিয়া কথা হ'ল পাম্প ষ্টেচন বা যিকোনো ইনষ্টলেশ্যনতে যে সকলোবোৰ ষ্টুডেণ্টেই ট্ৰান্সফাৰ পাব তেনেকুৱা কথা নহয় তো আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাম যে কোনসকল ষ্টুডেণ্টেই ট্ৰান্সফাৰ পোৱাৰ চান্সেছটো বেছি থাকে ঠিক আছে বা ট্ৰান্সফাৰ পাব ওকে তো ট্ৰান্সফাৰ লোকেশ্যনবোৰ এইবোৰেই আছিলে ধৰি লওক ডিগবৈ ঠিক আছে ইষ্টাৰ্ণ এছেট ৱেষ্টাৰ্ণ এছেট মৰাণ ওকে মৰাণতো আপোনালোকে পাব পাৰে তাৰপিছত অইলৰ যিকেইটা ধৰি লওক লোকেশ্যনত আমাৰ ইনষ্টলেশ্যন আছে যেনেকুৱা জৰাজান এইবোৰ ছাইডতো OCS থাকে ঠিক আছে GCS থাকে যিবোৰ ইনষ্টলেশ্যন আছে আমাৰ অইল ইণ্ডিয়াত তাত আমাৰ চান্সেছটো থাকে তেনেকৈ ডিগবৈ জৰাজান ঠিক আছে তো এইবোৰ জেগাত আমাৰ যিবোৰ ইনষ্টলেশ্যন আছে এটা কৈছে ইলিজিবিলিটি ব্ৰাঞ্চেছ এণ্ড ট্ৰেডছ ওকে ট্ৰেডছ বুলিবলৈ আমাৰ যিসকলে ITI ষ্টুডেণ্ট তেওঁলোকৰ যিহেতু ট্ৰেডছ সেইটো কাৰণে ট্ৰেডছ বুলি কৈছোঁ বাকী ব্ৰাঞ্চেছ বুলিবলৈ আমাৰ যিসকলে পলিটেকনিকৰ পৰা ষ্টুডেণ্ট পাছ আউট কৰি এপ্ৰেণ্টিচিপ কৰিব বিচাৰিছে তেওঁলোকক ব্ৰাঞ্চেছ বুলি কৈছোঁ তো কোনসকল ব্ৰাঞ্চ আৰু ট্ৰেডৰ ষ্টুডেণ্টে ধৰি লওক ক'ত পাব যদি আপোনালোকে পাম্প ষ্টেচন নিয়াৰেষ্ট আপোনাৰ ঘৰ বোলে টেঙাখাত বা বঙাইগাঁও আছে ওকে বা গুৱাহাটী নিয়াৰেষ্ট এনেকুৱা আপোনাৰ লোকেশ্যনৰ নিয়াৰেষ্ট যিবোৰ ইনষ্টলেশ্যন আছে অইল ইণ্ডিয়াৰ সেই অইল ইণ্ডিয়াৰ ইনষ্টলেশ্যনটো কিহৰ ওপৰত ভিত্তি কৰি ইনষ্টলেশ্যনটো বনাইছে তাৰ ওপৰত ডিপেণ্ড কৰিব আপোনাৰ ব্ৰাঞ্চ তো যদি আপোনালোকৰ ওচৰত পাম্প ষ্টেচন আছে ওকে পাম্প ষ্টেচনত বেছিকেলি কোনসকল ট্ৰেডে ট্ৰান্সফাৰ পায় আপোনালোকক কৈছোঁ আপোনালোকে যদি ইলেক্ট্ৰিকেলৰ হয় তেনেহ'লেও আপোনালোকে ডিপ্ল'মাৰ কথা প্ৰথমতে কৈছোঁ তাৰপিছত আমাৰ ITIৰ কথা আপোনালোকক জনাম ডিপ্ল'মা যদি হয় তেনেহ'লে ডিপ্ল'মা ইন মেকানিকেল ইলেক্ট্ৰিকেল ঠিক আছে এইবোৰ ব্ৰাঞ্চ ইজিলি আপোনালোকৰ ট্ৰান্সফাৰটো পায় ওকে নিয়াৰেষ্ট যোনবোৰ পাম্প ষ্টেচন আছে বাকী ITIৰ ষ্টুডেণ্টসকল ফিটাৰ মেচিনিষ্ট বা ইলেক্ট্ৰিচিয়ান এইবোৰ আমাৰ ডিজেল মেকানিকো পায় ওকে তাৰপিছত ফিটাৰ এইবোৰ ৰিলেটেড যিবিলাক মেকানিকেলৰ ৰিলেটেড যিবোৰ ব্ৰাঞ্চ আছে ট্ৰেড আছে সেইবোৰ পায় আচলতে ওকে বাকী আমাৰ ছেকেণ্ড কথাটো হ'ল আমাৰ যিবোৰ ইনষ্টলেশ্যন ধৰি লওক লেবৰেটৰী ৰিলেটেড বা কেমিকেল ৰিলেটেড বা পেট্ৰকেমিকেলছৰ লগত ৰিলেটেড ইনষ্টলেশ্যন হয় ধৰি লওক OCS হ'ব পাৰে বা আমাৰ লেবৰেটৰী যেনেকুৱা গুৱাহাটীত NRL কৰ্পৰেট অফিচত যোনটো আমাৰ আছে যোনটো এটা ব্ৰাঞ্চ আছে তাত আমাৰ কেমিকেল বা তাত যিহেতু অফিচ হয় ঠিক আছে অফিচ যদি থাকে ধৰি লওক অফিচিয়েল কাম হয় তাত আমাৰ কম্পিউটাৰ ইঞ্জিনিয়াৰিং বা কপা ট্ৰেড যিসকলে ITI কপা ট্ৰেড ঠিক আছে ইনষ্ট্ৰুমেণ্টেশ্যনত থাকিব পাৰে ওকে লেবৰেটৰীবোৰত তো এইবোৰ ব্ৰাঞ্চৰ বা ট্ৰেডৰ ষ্টুডেণ্টসকলে অফিচিয়েল যিবোৰ
ব্ৰাঞ্চ আছে অইল ইণ্ডিয়াৰ বা লেবৰেটৰী আছে সেইবোৰত আচলতে ট্ৰান্সফাৰ পোৱাৰ চান্সটো বহুত থাকে ওকে বাকি আমাৰ যিসকল ডিগবৈ ল'ব বিচাৰিছে তেওঁলোকেও আপোনালোকে MMV ট্ৰেড বা ফিটাৰ ট্ৰেড বাকি মেচিনিষ্ট ইলেক্ট্ৰিচিয়ান এইবোৰো পায় ওকে মৰাণত যদি আপোনালোকে ট্ৰান্সফাৰ ল'ব বিচাৰিছে চিভিল ইঞ্জিনিয়াৰিঙো পায় চিভিল ইঞ্জিনিয়াৰিঙে গুৱাহাটীতো ট্ৰান্সফাৰ পায় পাইপলাইন হেডকোৱাৰ্টাৰত বা আমাৰ মৰাণত পায় মৰাণ যোনটো আমাৰ অইল আছে মৰাণ অইল ডিগবৈ অইল এইবোৰত আমাৰ পায় ওকে কেমিকেলবোৰ কেমিকেল কৰা ষ্টুডেণ্টসকলে বেছিকেলি ট্ৰান্সফাৰৰ ভিতৰত অইল ইণ্ডিয়াৰ গুৱাহাটী যোনটো আমাৰ NRL কৰ্পৰেট অফিচ তাত পায় তো এতিয়া কথা হৈছে আপুনি যদি ট্ৰান্সফাৰ লয় এডভান্টেজ আৰু ডিসএডভান্টেজ কি থাকিব পাৰে ওকে বহুতে ট্ৰান্সফাৰ লয় বহুত কাৰণত ফেমিলিগত কাৰণ বা ফাইনান্সিয়েল প্ৰবলেম বা নিজৰ সুবিধাৰ্থে ট্ৰান্সফাৰটো বিচাৰে এটা কথা হৈছে ট্ৰান্সফাৰ ললে আপোনাৰ কি লাভ হ'ব কি আচলতে আপোনাৰ বেয়া হ'ব পাৰে ওকে সেইটো আপোনালোকক কৈছো এতিয়া এডভান্টেজ বুলিবলৈ আপোনালোকক যদি ট্ৰান্সফাৰ লয় এডভান্টেজ কিন্তু খুব কম আছে ডিসএডভান্টেজে মোৰ মতে বেছি তো কিয় বেছি হেতু আপোনালোকক জনাই আছো এডভান্টেজ বুলিবলৈ ক'লে যদি আপোনাৰ ধৰি লওক লোকেশন নিজৰ ঘৰৰ নিয়াৰেষ্ট লোকেশনত আপুনি যদি ট্ৰান্সফাৰ লয় তেনেহলে আপোনাৰ এটা সুবিধা হ'ব ঘৰত সোনকালে আপোনালোকে ঘৰৰ পৰা ডিউটি কৰিব পাৰিব বা ঘৰৰ পৰা বেছি দূৰ নহলেও মাজত ডিসটেন্সটো কম থাকিলে আপুনি ঘৰত হয়তো বা সপ্তাহত দুবাৰ তিনিবাৰ যাব পাৰিব বা আপোনাৰ হেতুৱে আপোনাৰ লাভজনক হ'ব পাৰে যে আপোনাৰ ঘৰত আপ ডাউনটো আপোনালোকে কৰিব পাৰিব ওকে বাকি এডভান্টেজটো কিয় কম দেখা পাইছো তাত আপোনালোকে যদি এটা নিজৰ লোকেশনত যায় আপোনালোকক প্ৰথমতে কৈছো হিউজ যোনটো আমাৰ এৰিয়া অইল ইণ্ডিয়াৰ হিউজ এৰিয়াটোৱে হ'ল আমাৰ দুলিয়াজান ঠিক আছে দুলিয়াজানৰ পৰা বেলেগ ইনষ্টলেশ্যনত যদি যায় আপোনালোকে ইমান এটা শিকিব নোৱাৰিব যিসকলে আপোনালোকে ধৰি লওক কিউৰিচিটি থাকে ওকে অইল ইণ্ডিয়া লিমিটেডৰ কি কাম হয় বা ক্ৰুড অইল ৰিলেটেড বা তেলৰ লগত জড়িত যিবোৰ কাম থাকে তেল বা গেছৰ লগত সেইবোৰ কাম আমাৰ যেহেতু অইল ইণ্ডিয়াৰ দুলিয়াজানতে হয় বা আপাৰ আসাম সেক্টৰত হয় যদি আপোনালোকে গুৱাহাটী ট্ৰান্সফাৰ লয় তেনেহলে সেই ফিল্ডটো নাপাব আপোনালোকৰ যদি কিউৰিচিটি থাকে তেনেহলে এইবোৰ শিকাৰ কাৰণে কিউৰিচিটি যদি থাকে তেনেহলে কিন্তু আপোনালোকে তাত শিকিব নোৱাৰিব এইটো হল আপোনালোকৰ ডিসএডভান্টেজ ঠিক আছে হেতু কাৰণে আপোনালোকক কৈছো এডভান্টেজৰ ক্ষেত্ৰত আমাৰ এটাই হ'ব আপোনালোকে জাস্ট ঘৰৰ পৰা আপ ডাউন কৰিব পাৰিব ডিউটি কৰিব পাৰিব ট্ৰেইনিং কৰিব পাৰিব বা তাৰ পৰা আপোনালোকে খৰচটো কম হ'ব পাৰে ৰুম ভাড়া থাকিব নালাগিব পাৰে এইটো হল এডভান্টেজ ডিসএডভান্টেজ বহুত আছে হেতু আপোনালোকক কৈছো আকৌ এবাৰ জনাই আছো যে ডিসএডভান্টেজ বুলিবলৈ ক'লে প্ৰথমটো হল আপোনালোকৰ যেহেতু নিজৰ এৰিয়াৰ যিবোৰ ইনষ্টলেশ্যন সেইবোৰ সৰু হ'ব হিউজ এৰিয়াৰ ইনষ্টলেশ্যনবোৰ আমাৰ দুলিয়াজানতে আছে ঠিক আছে তো সৰু ইনষ্টলেশ্যনত ইমান এটা জ্ঞান অৰ্জন কৰিব নোৱাৰিব যেহেতু আমাৰ আমি ট্ৰেইনিংটো কিয় কৰোঁ ট্ৰেইনিং কৰিলে আমি যাতে নলেজ এটা গেইন কৰিব পাৰোঁ সেই বিষয়ৰ ওপৰত অইল ইণ্ডিয়াৰ যি ইনষ্টলেশ্যনত আপোনাক ডিউটি কৰিবলৈ দিয়ে তাৰ সেই বিষয়ৰ ওপৰত আমি যাতে জ্ঞান অৰ্জন কৰিব পাৰোঁ আৰু যিসকলে ধৰি লওক অইল ইণ্ডিয়াত এপ্ৰেন্টিছশ্বিপ কৰে অইল ইণ্ডিয়াৰ মেইন কামখিনি যদি জনাৰ কিউৰিচিটি থাকে তেনেহলে আপোনালোকে ইয়াৰ পৰা বিৰত আচলতে থাকিবলগীয়া হ'ব পাৰে কাৰণ আপোনালোকে তেনেকুৱা পৰিৱেশ নাপাব কাৰণ দুলিয়াজানত যেনেকুৱা পৰিৱেশ পাব ধৰি লওক সেই তেনেকুৱা পৰিৱেশ নাপাবও পাৰে অইল ৰিলেটেড যদি আপোনালোকে মেকানিকেল বা কেমিকেল বা ইলেক্ট্ৰিকেল এইবোৰ ব্ৰাঞ্চৰ হয় তেনেহলে আপোনালোকে মেইনলি দুলিয়াজানতহে বেছি শিকিব পাৰিব কাৰণ দুলিয়াজান বা মৰাণত বেছি শিকিব পাৰিব ইলেক্ট্ৰিকেল বা ইলেক্ট্ৰিচিয়ান সকলে দুলিয়াজান বা মৰাণ বা যিবোৰ ইনষ্টলেশ্যনত ইলেক্ট্ৰিচিটি প্ৰডিউচ বা আমাৰ যিবোৰ বিদ্যুৎ প্ৰকল্প আমাৰ অইল ইণ্ডিয়াৰ নিজৰ আছে তাত যদি আপোনালোকে এপ্ৰেন্টিছশ্বিপ কৰে তেনেহলে ইলেক্ট্ৰিকেল ব্ৰাঞ্চ আৰু ইলেক্ট্ৰিচিয়ান ব্ৰাঞ্চৰ ট্ৰেডৰ ষ্টুডেণ্টসকলে বেছি কথা বা বেছিকৈ জ্ঞান অৰ্জন কৰিব পাৰিব বুলি ভাবো কাৰণ তাত সেই ৰিলেটেড কামে চলি থাকে ঠিক আছে তো এতিয়া মেকানিকেল বা কেমিকেল বা ইনষ্ট্ৰুমেন্টেশনৰ ক্ষেত্ৰত বাকি যিবোৰ ব্ৰাঞ্চ আছে সেই ব্ৰাঞ্চসকলে আমাৰ দুলিয়াজানত থাকি কিয় বেছি জ্ঞান অৰ্জন কৰিব পাৰে আপোনালোকক জনাইছো যে দুলিয়াজানত
আপোনাৰ সেকশন ডিপাৰ্টমেন্ট বহুত কেইটা আছে যেনেকুৱা আমাৰ OGPS আছে GMS আছে সেই GMS OGPS ৰ ভিতৰত আকৌ বহুত কেইটা সেকশন আছে ডিলিং ডিপাৰ্টমেন্ট আছে আমাৰ অইল সেক্টৰ বা গেছ সেক্টৰ যিবোৰ কাম চলি থাকে গোটেই কেইটা ডিপাৰ্টমেন্ট আমাৰ দুলিয়াজানত আছে তো গতিকে আপোনালোকে দুলিয়াজানত থাকিলে সেই কথাবোৰ শিকিব পাৰিব যদি কিউৰিয়াসিটি থাকে যে অইলত কি কাম চলে বা তেল মাটিৰ তলৰ পৰা খাদৰ পৰা কেনেকৈ তেল ওলায় বা ডিলিং কেনেকৈ কৰা হয় মেকানিক্যাল বা কেমিক্যালৰ ষ্টুডেন্ট সকলে এইবোৰ জ্ঞান আপোনালোকে অৰ্জন কৰিব পাৰিব যদি আপোনালোকে ভাবে যে মই মেকানিক্যাল ষ্টুডেন্ট মই পাম্প ষ্টেচনত যাওঁ কিন্তু পাম্প ষ্টেচনত অনলি পাম্প ৰিলেটেড হে কথা আপোনালোকে শিকিব পাৰিব ঠিক আছে আপোনালোকে অইলৰ ডিলিং ৰিলেটেড বা কম্প্ৰেছৰ ৰিলেটেড আপোনালোকে এইবোৰ ৰিলেটেড নলেজ গেইন কৰিব নোৱাৰিব জাস্ট পাম্প ষ্টেচনত যদি থাকে জাস্ট পাম্পৰ ৰিলেটেড এইবোৰ কিছু মেচিনাৰী ৰিলেটেড কথাই আপোনালোকে জ্ঞান অৰ্জন কৰিব পাৰিব ওকে তো এইটো হল আপোনালোকৰ ডিসএডভান্টেজ যদি আপোনালোকে ট্ৰান্সফাৰ লয় তো আপোনালোকক মই সাজেষ্ট কৰো যদি আপোনালোকক অইল ইণ্ডিয়াৰ ফালৰ পৰা ট্ৰান্সফাৰ দি দিছে তেনেহলে কোনো কথা নাই আপোনালোকে হেতু বাধ্য কৰিবই লাগিব যত যোনটো লোকেশনত আপোনালোকক ডিউটি দিয়ে কিন্তু যদি আপোনালোকক ধৰি লওক দিয়ে দুলিয়াজানতে দিয়ে আপোনালোকে এপিল নকৰাটোই ভাল হ'ব বা ৰিকুৱেষ্ট নকৰাটোই ভাল হয় মোৰ মতে কাৰণ যদি আপোনালোকে শিকিব বিচাৰে তেনেহলে আপোনালোকে দুলিয়াজানত দিলে দুলিয়াজানতে থাকক ওকে দুলিয়াজানত দিলে দুলিয়াজানতে থাকক যদি প্ৰবলেম নহয় আপোনাৰ যদি ফ্যামিলিৰ কোনো প্ৰবলেম নাথাকে তেনেহলে আপোনালোকে দুলিয়াজানতে থাকক যদি ভাবিছে যে এই जो অইলৰ ৰিলেটেড বা অইলত কি কাম চলি থাকে বা আপোনাৰ সাবজেক্টৰ ৰিলেটেড নলেজ গেইন যদি কৰিব বিচাৰে তেনেহলে আপোনালোকে দুলিয়াজান হেডফিল্ড হেডকোৱাৰ্টাৰতে থাকক যদি অফিচিয়ালি দিছে আপোনালোকে ৰিকুৱেষ্ট নকৰিব ৰিকুৱেষ্ট যদি আপোনালোকৰ কোনো ফ্যামিলিটো প্ৰবলেম নাথাকে যদি প্ৰবলেম থাকে তেনেহলে ৰিকুৱেষ্ট কৰিব পাৰে নিয়াৰেষ্ট লোকেশনত যদি আপোনালোকে ট্ৰেইনিং কৰিব বিচাৰে ঠিক আছে তো নিয়াৰেষ্ট লোকেশনৰ ট্ৰেইনিং কৰিলে আপোনালোকে খুব কম জ্ঞান অৰ্জন কৰিব পাৰিব কাৰণ তাত শিকিবলৈ ইমান নাথাকিব কাৰণ তাত এটা ডিপাৰ্টমেন্টহে থাকিব ধৰি লওক পাম্প ষ্টেচনত থাকিলে পাম্প ষ্টেচনৰ কথাই জানিব পাৰিব বা মৰাণ অইলত যদিও আপোনালোকে কৰিব বিচাৰে তেনেহলে মৰাণ অইলত যিমানখিনি কাম চলে তাতকে বেছি আমাৰ দুলিয়াজান সেক্টৰত চলে কাৰণ দুলিয়াজানৰ এৰিয়াটোৰ ভিতৰতে মধুবনলৈকে আমাৰ সামৰি লৈছে মধুবনলৈকে বা আমাৰ যিবোৰ ৰিগ আছে ওকে ৰিগ অৰকভাৰৰ ৰিগ বা ড্ৰিলিং সেক্টৰ বা আমাৰ যিবোৰ ডিপাৰ্টমেন্ট আছে গোটেইখিনি ডিপাৰ্টমেন্টৰ কাম দুলিয়াজানৰ পৰাই চলে গতিকে দুলিয়াজানত যদি আপোনালোকে এপ্ৰেন্টিসশিপ কৰি আছে তেনেহলে বহুত কথাই শিকিব পাৰিব বহুত ডিপাৰ্টমেন্টৰ নলেজ আপোনালোকে গেইন কৰিব পাৰিব ওকে তো আজি ভিডিওৰ মাধ্যমে আপোনালোকক জনাবলৈ চেষ্টা কৰিছো ট্ৰান্সফাৰ ৰিলেটেড গোটেইখিনি ইনফৰমেশন ট্ৰান্সফাৰ কেনেকৈ ল'ব পাৰিব বা ট্ৰান্সফাৰৰ এলিজিবিলিটি ব্ৰাঞ্চবোৰ কি লোকেশনবোৰ ক'ত আছে আৰু ইয়াৰ এডভান্টেজ আৰু ডিসএডভান্টেজ যদি আপোনালোকে ট্ৰান্সফাৰ লয় ঠিক আছে তো আপোনালোকক ইয়াৰ এই কথাটা আকৌ এবাৰ কৈছো যোনটো আপোনালোকক জনাইছো যে যদি আপোনালোকক অইল ইণ্ডিয়াৰ HR লাৰ্নিং ডিপাৰ্টমেন্টৰ পৰা যোনটো লোকেশনত দিছে আৰু কৈছে যে ট্ৰান্সফাৰ নহব তেনেহলে আপোনালোকে হেতু ৰিকুৱেষ্ট কৰি লাভ নাই যদি আপোনালোকৰ ধৰি লওক ইচ্ছা যে যোনটো লোকেশনত দিছে সেই লোকেশনত আপোনাৰ কৰিবলৈ ইচ্ছা নাই তেনেহলে আকৌ এবাৰ ৰিকুৱেষ্ট কৰিব পাৰে যে মই এইটো লোকেশনত নকৰো মোৰ নিজৰ নিয়াৰেষ্ট লোকেশনত মই ডিউটি কৰিবলৈ বিচাৰিছো ঠিক আছে আপোনালোকে এপিল কৰিব পাৰে ওকে বাকি আপোনালোকক ডিসএডভান্টেজ আৰু এডভান্টেজৰ কথাটো কলো আপোনালোকে আশা কৰিছো বুজি পাইছে ঠিক আছে তো আজি ভিডিওৰ মাধ্যমে ইমানখিনি ভিডিও চাই যদি ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো যদি এটা সাবস্ক্ৰাইব কৰে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিব ওকে থ্যাংক ইউ সো মাচ বাই বাই